আপোনাৰ পৰা আপোনাৰ ছোৱালীজনীক ইমান বছৰে আঁতৰত ৰাখিলে আৰু আপুনি সহ্য কৰি আছে? তোমাৰ কাৰণে যদি মাই কেতিয়াবা কষ্ট পায় নহয়, তুমি মাক লগালগ ক্ষমা খুজিবা। কাৰণ মা এনেকুৱা এটা বস্তু যি তোমাৰ নিকৃষ্টতম ভুলটো ক্ষমা কৰি দিয়ে। যদি স্বামী স্ত্ৰীৰ সম্পৰ্ক সুস্থিৰ হৈ নাথাকে, তাৰ কুপ্ৰভাৱ সন্তানৰ ওপৰত পৰে। যদি মানুহজনৰ প্ৰতি অকণো আস্থাই নাই, শিৰৰ সেন্দুৰখন মুচি নেপেলোৱা কিয়? বাইদেউ, তোমাৰ হাতত এতিয়া দুটাই ৰাস্তা আছে। সকলো কথা জানি তুমি বিয়াত বহা আৰু গোটেই জীৱন কান্দি থাকা, নহ'লে তুমি বিয়াৰ কাৰণে না কৰি দিয়া। তুমি মনে বিচৰা কাম এটা কৰিবলৈ ওলাইছা, হয়তো দেউতাই তোমাক ক্ষমা কৰি দিব। যদি পাৰা, প্লিজ পাপাৰ কথা এবাৰ চিন্তা কৰি চাবা। তোৰ বিয়াখন যে কেঞ্চেল হৈছে গম পাওঁ? মই বুজি নাপাওঁ পাই, মানুহবিলাকে তোৰ আচল ৰূপটো যে কিয় বুজি নাপায়। মই হাফ হৈ খুটো আৰু একেলগে বেজ হৈ যাওঁ যে সেইবাবে। তোৰ বৰ নাৰকে, মই কিমান দিন বুজাবলৈ চেষ্টা কৰিছো যে সমীৰে এইটো কেতিয়াও হ'বলৈ নিদিয়ে, দিছি তাক বিয়া কৰাবই। নাই, কোনো পধ্যেই বুজাব নোৱাৰো যে বৰমাৰ কি কৰিলি নহয় ক'ব নোৱাৰো। কিয় যে তোক কিমান শান্তশিষ্ট বুলি ভাবি থাকে নহয়, ভগৱানেহে জানে আৰু। মই এতিয়া নিজৰ প্ৰশংসা নিজৰ মুখেৰে কেনেকৈ কৰোঁ? সমীৰ ল'ৰাটো ইমানেই মৰম লগা, সি মৰমৰ তলে তলে এই কামবোৰ কৰি থাকে। অৰ্জুন, তোক মনৰ কথা এটা কওঁ বুজিছনে? ইমান দিনে মই ভাবি আছিলোঁ পৃথিৱীত দুই ধৰণৰ পুৰুষ থাকে, এবিধ সুখী আৰু এবিধ বিবাহিত মোৰ দৰে। তোক কোচত পোৱাৰ পিছত মোৰ এনেকুৱা এটা অনুভৱ হৈছে যে তই পুৰুষৰ সেই কলংক মুচি দিব পাৰিবি, বিয়াৰ পিছতো তই সুখী হৈ থাকিব পাৰিবি। থেংক ইউ বৰ্তা, আচলতে গুণীয়েহে গুণৰ মূল বুজে। অঁ স্বামী, স্বামীৰ নাৰী সন্তুষ্ট কৰা টিপছ দুটামান দে না প্লিজ। চিম্পল ন, একেবাৰে চিম্পল। প্ৰথম কথা, তুমি নাৰীৰ লগত কেতিয়াও শ্বপিং কৰিব নাযা। দুই নম্বৰ কথা, তুমি নাৰীৰ কোনো কামতে না নক'বা। ইয়েছ মেম, ইয়েছ মেম, ছোৱালীবিলাকে ইয়েছ মেম বুলি ক'লে ভাল পায় ন? যিটো চক্ৰবেহু, এই চক্ৰবেহুৰ মাজত সোমোৱাই কৈ থাকিবা, কৈ থাকিবা, কৈ থাকিবা, কৈ থাকিবা, আৰু সেই মেৰ পাকত সোমাওঁতে সোমাওঁতে দেখিবা তুমি কোৱা ইয়েছটো লাহে লাহে না হৈ গৈছে। মোৰ তোমাৰ লগত কথা আছে। এক মিনিট ৰচোন, মই কামটো কৰি লওঁ। ৰবলৈ সময় নাই, চা উঠা। আৰে উঠাচোন, ৰচোন। আজি মই বছ আৰু তুমি এমপ্লয়ী। গা ভাল পালি? পাইছো কাৰণে তো আহিছো। আজি ইমান ফায়াৰ কিয় তই? মোৰ তোমাক কিবা সুধিব লগা আছে, আৰু যেতিয়ালৈ আনসার নাপাও মই ইয়াৰ পৰা নাযাওঁ। কি হল সুধছোন? মই কি সদায় পাপাৰ ঘৰ মাৰ ঘৰ, পাপাৰ ঘৰ মাৰ ঘৰ এনেকেই থাকিম নেকি? মানে দুদিন পিছততো মোৰ বিয়া হ'ব। অঁ, তোমাক ক'ব পাহৰিছিলোঁ, মই ল'ৰা এজনক ভাল পাওঁ। কথাই বতৰা ইমান জেণ্টল নহয়, কিন্তু ল'ৰাজন ভাল, মই গেৰাণ্টি দিব পাৰোঁ। হয় নেকি? কি নাম? মই ইয়াত তোমাক মোৰ লাভ ষ্টৰী শুনাব অহা নাই। মোৰ প্ৰশ্নটো শুনা। মোৰ প্ৰশ্নটো হ'ল, মোৰ গাৰ্জেন কোন, তুমি নে মা? এতিয়া সেই ল'ৰাজনৰ লগত বিয়া হ'বলৈ মোক পাৰ্মিশ্যন কোনে দিব? তুমি দিবা নে মায়ে দিব? তাক মাতি আনি জেৰা কোনে কৰিব, তুমি নে মাই? সেইবোৰতো বাদেই দিলোঁ। বাই চান্স যদি সি এপ্ৰুভ হৈ যায় মোক বিয়া কোনে দিব, তুমি নে মাই? কাৰণ এইটো কথা মই ভালদৰে জানো যে মায়ে বিয়া দিলে সেইখন বিয়ালৈ তুমি কেতিয়াও নাহা। আৰু তুমি যদি নাহা মোৰ কন্যাদান কোনে কৰিব? এতিয়া তুমি থাকোঁতে কি বেলেগ আহিব মোৰ কন্যাদান কৰিবলৈ? প্ৰত্যেক ছোৱালীৰ দৰে মোৰো মন যায় মা পাপাৰ আশীৰ্বাদ লৈ বিয়া হোৱাৰ। মোক উত্তৰ দিয়া পাপা,
আচলতে অপরাধী তুমিও। মানিছো যে মায়ে বিপদৰ সময়ত তোমাক এৰি থৈ গৈছিল। মই জানো তোমাৰ মনত মাৰ বাবে এতিয়াও ভালপোৱা আছে, নহলে তুমি আকৌ বিয়া পাতিলা হয়। সম্পৰ্কটো ঠিক কৰাৰ বাবে তুমি কেতিয়াও চেষ্টা নকৰিলা। মা অলপ জেদি, কিন্তু তুমিতো বুজা, আৰু এইবোৰৰ বাবে ভুগিব লগা হৈছে মই। তুমি জানা মই মদ খাওঁ, চিগাৰেট খাওঁ, একো নেৰো বাপেকে। এতিয়া সমীৰক লগ পাই অৱশ্যে এইবোৰ এৰিলোঁ, কিন্তু তাৰ লগত যদি বিয়া নহয় আকৌ খাম। উত্তৰ দিবানে তুমি, নহলে মই এতিয়া ডাঙৰ ডাঙৰকৈ চিঞৰিম, উত্তৰ লাগে, উত্তৰ লাগে বুলি। তই মোক এদিন সময় দে, কালিলৈ তই উত্তৰ পাই যাবি। চা সমীৰ, তই দুখ নকৰিবি, তোলৈ আমি ইয়াতকৈও ভাল ছোৱালী যাম। সেইজনী ইমান সাহস, মোৰ ল'ৰাক না ক'ব, মোৰ ল'ৰা হীৰা হয়, হীৰা। কি কৰিবা আৰু, সকলোৱেতো হীৰাৰ মূল্য নুবুজে। আচলতে সমীৰৰ মঙলটো অলপ বেয়া চলি আছে, সেইকাৰণে এইবোৰ হৈছে। বাকী শুক্ৰটো ঠিকেই আছিলে, শুক্ৰৰ পৰাতো অসুবিধা হ'ব নালাগিছিল। নাই, সেই জ্যোতিষীজনে চব কেতু কেতুৱে সেইটো হেৰাই দিছে, নহ'লে তাই এনেকুৱা সিদ্ধান্ত নলয়। এজনী ছোৱালী আছে মোৰ নজৰত, তুমি চাব পাৰা। প্ৰথমতে ছোৱালী নাচায় নহয়, প্ৰথমতে মাক বাপেক, মাক বাপেক ভাল হ'লে শুৱনি মিলাব লাগিব, তাৰপিছতে ছোৱালী। জ্বলা বেছি দিছিল নেকি বাইদেউ? নাই দেখোন, ই দেখোন জ্বলা খাব পাৰেই। ভালকে খা দে, মনৰ দুখতে আকৌ নোখোৱাকে নাথাকিবি, যি হয় ভালৰ কাৰণে হয়, বুজিছ? নিশিৰ লগত বহুত অন্যায় হৈছে, সেইদিনাখন ডক্টৰেও কৈছে তাই হেনো বোলে মেণ্টেলি ষ্টেবল নহয়, আৰু এইবোৰ সকলোৰে কাৰণ হৈছোঁ মই। মই কৰা ভুলবোৰৰ সংশোধন মই নিজেই কৰিব লাগিব। নো ছাৰ, আপুনি নিশিৰ লগত একো অন্যায় কৰা নাই, তেতিয়া পৰিস্থিতিটোৱে তেনেকুৱা আছিল। সেইটোৱেতো ভুল কৰি আছিলোঁ মই, ইমান দিনে পৰিস্থিতিক দুখ দি আছিলোঁ। আমি নকৰিবলগীয়া কামবোৰ কৰি দিওঁ আৰু সেই ভুলবোৰক আমি পৰিস্থিতিৰ নাম দি ঢাকি দিওঁ। আজি মোৰ মূৰত কেনেকুৱা কেনেকুৱা যে প্ৰশ্ন উঠি আছে, মই এনেকুৱা কিয় নকৰিলোঁ, মই তেনেকুৱা কিয় নোৱাৰিলোঁ, বেৰিনা, আজি সেই প্ৰশ্নবোৰৰ উত্তৰ মোৰ ওচৰত নাই। ছাৰ শান্ত হওক, কাৰ ভুল, কোন শুদ্ধ কোন অশুদ্ধ বেৰিনা, এইবোৰৰ পৰা মই আগুৱাই যাবলৈ বিচাৰিছোঁ। মই যদি নিজকে অপৰাধী সজাই দিলে সকলোবোৰ ঠিক হৈ যায় তেন্তে আপত্তি কিহৰ? তুমি জানা নিচে নিজৰ জীৱনসংগী বিচাৰি লৈছে, ল'ৰাজনৰ নাম সমীৰ। মই জানো ছাৰ, লগো পাইছোঁ মই। কি কোৱা, লগ পাইছা ক'ত? নিচি যে ইয়ালৈ প্ৰথম দিনাখন আহিছিল, সিও লগতে আহিছিল, কথা পাতি ভালেই লাগিছিল। কথা পাতি ভাল লাগিলে নহ'ব নহয়, কাম কাজ বা কি কৰে? মই যিমান দিন নিচিক লগ পাইছোঁ তাইৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা হোৱা নাই, মোৰ বোধেৰে সমীৰে তাইক ইয়ালৈ লৈ আহিছিল। তেনেহ'লে ল'ৰাটো ভালেই হ'ব, বুজিছা? যিজন পুৰুষে নাৰীক নিজৰ কমফৰ্ট জ'নৰ পৰা বাহিৰলৈ উলিয়াই আনি সিদ্ধান্ত ল'বলৈ বাধ্য কৰিব পাৰে, সেইজন পুৰুষৰ ব্যক্তিত্ব শক্তিশালী হোৱাটো খাটাং। চাওক, মই আপোনাক আগতেও কৈছোঁ, সমীৰৰ বিয়াখনত বাধা বিঘিনি থাকিবই, আৰু আমি এই বাধা বিঘিনিবোৰৰ মাজতেই সমীৰৰ বিয়াখন ঠিক কৰিব লাগিব। চৌবিছ ঘণ্টা, আৰু চৌবিছ ঘণ্টাৰ ভিতৰতে আমি সমীৰৰ বিয়াখন ঠিক কৰিবই লাগিব, আৰু পূৰ্ব নিৰ্ধাৰিত অনুসৰি 15 বহাগতে এই বিয়াখন পাতিব লাগিব। যদি এই শুভক্ষণ উকলি যায় আৰু 50 বছৰলৈ কিন্তু সমীৰৰ বিয়াৰ যোগ নাহে। এই বাদ দিয়ক, 50 বছৰ আৰু 20 বছৰ বয়সৰ পিছতে দেখোন সমীৰৰ বিয়াৰ এক্সপায়াৰী ডেট পাৰ হ'ব, আৰু এইখন অসমহে, এইখনটো আৰু আমেৰিকা, ইংলেণ্ড, এই বিদেশ নহয় যে, যিকোনো বয়সতে আৰু মানে বিয়া কৰিম বুলি বহি দিলে বিয়া হৈ যাব। মই প্ৰথমবাৰৰ কাৰণে মিছা মাতিছোঁ। মই জানো এষ্ট্ৰলজাৰে মিছা নামাতে বুলি, আৰু চাওক মিছাক সঁচা কৰাৰ দায়িত্বটো মোৰ। সমীৰৰ ঘৰৰ মানুহে দেখোন তাৰ বিয়াৰ যুঁজা চলাই আছে। আৰু এইখন অসমহে, এইখনটো আৰু আমেৰিকা, ইংলেণ্ড, এই বিদেশ নহয় যে, যিকোনো বয়সতে আৰু মানে বিয়া কৰিম বুলি বহি দিলে বিয়া হৈ গ'ল,
কিন্তু ইমান সোনকালে যোগ্য চলি ক'ত বিচাৰি পোৱা যাব? চিন্তা কৰিব নালাগে, সমীৰে নিজে বিচাৰি উলিয়াব, মোৰ তাৰ ওপৰত সেইখিনি বিশ্বাস আছে। আপোনাৰো যে কথা দাদা, সমীৰে নিজৰ কাৰণে ছোৱালী বাছি উলিয়াব, তাৰ সেইখিনি ক্ষমতা থাকিলেহে। আমাৰ ঘৰৰ ল'ৰা ছোৱালীৰ নিজে বিয়া ঠিক কৰা পৰম্পৰা নাই নহয়। মই যে পৰম্পৰা ভংগ কৰি বিয়া কৰাই আনিছো পাহৰিয়েই গ'ল। সমীৰ বুঢ়ীয়ে হওক, সি পৰম্পৰা ভাঙিও পৰম্পৰা অটুট ৰাখিব। আহিব আহিব, সমীৰৰ বাবে যোগ্য পাত্ৰী পশ্চিম দিশৰ পৰা আহিব। আচ্ছা, নিশিতাৰ ঘৰ পশ্চিম দিশতে হ'ব? জ্যোতিষীয়ে ইমান জানেনে সঁচাকে? ৰাশি বৃশ্চিক ৰাশি হ'ব। নিশিতা ন বৃশ্চিক ৰাশিয়ে হ'ব কিজানি। এতিয়া প্ৰশ্ন হ'ল, জ্যোতিষীজনৰ জ্ঞানেই সত্য নে স্বামীৰে ইয়াৰ দ্বাৰা কোৱাই আছে? নহয় নহয়, যদি ইয়াৰ জ্যোতিষশাস্ত্ৰ ইমানেই সঠিক হয় তেনেহ'লে প্ৰথমজনী কিয় কেঞ্চেল হ'ল? মোৰ বোধেৰে এয়া জ্যোতিষশাস্ত্ৰ নহয়, সমীৰ শাস্ত্ৰ। বঢ়িয়া নেকি, মই জানো তুমি পাৰিবা। এতিয়া তোমাৰ পিতাই কৰ্মকাণ্ডীৰ ওপৰতে আমাৰ বিয়াখন নিৰ্ভৰ কৰিব, আৰু আমাৰ বিয়াৰ জ্যোতিষশাস্ত্ৰখন মই নিজে লিখিম। নেকি অলপ পাছত ফোন কৰি আছো। মই প্ৰথমবাৰৰ কাৰণে মিছা মাতিছোঁ। মই জানো এষ্ট্ৰলজাৰে মিছানে মাতে বুলি, আৰু চাওক মিছাক সঁচা কৰাৰ দায়িত্বটো মোৰ। আৰু মই জানো আমাৰ বিয়া হ'বই, আৰু বিয়াৰ পাছত বুধ শুক্ৰ পৃথিৱী মংগল সকলোকে নেওচি থাকিম। বৰ বেয়া কথা হ'ল, মোৰ বহুত দুখ লাগিছে। মা, আজি কলেজ যোৱা নাই? নাই অ, আজি গাটো ভাল লগা নাই, ঘৰতে থাকিম বুলি ভাবিছোঁ। তই পিছে ৰাতিপুৱাই ৰাতিপুৱাই কলেজ যাবলৈ ওলাই আহিলি ন? তই মানে সমীৰক লগ কৰিবলৈ যাবি? তোৰ দুখ মই বুজিছোঁ, তথাপিও নেচি, সমীৰৰ ঘৰৰ মানুহে দেখোন তাৰ বিয়াৰ যুঁজা চলাই আছে। তুমি চিন্তা নকৰিবা মা, সমীৰে মোকেই বিয়া কৰাব। ময়ো সেইটোৱে বিচাৰিছোঁ, কিন্তু তোমালোকে অলপ হেল্প কৰিব লাগিব। কেনেকুৱা হেল্প? মই আহি তোমাক কৈ আছোঁ, এতিয়া যাওঁ। যা, বাই বাই। অঁ বীৰণা, শুনাচোন, আজি মই অফিচলৈ নাযাওঁ, আজি তুমিয়ে চম্ভালা। হ'ব ছাৰ, আপুনি চিন্তা নকৰিব, মই চম্ভালি ল'ম। ঠিক আছে, থেংক ইউ ছাৰ। চিন্তা নকৰিব ছাৰ, চব ঠিক হৈ যাব, ভগৱান আপোনাৰ লগত আছে, মই আপোনাৰ বাবে প্ৰাৰ্থনা কৰিম। ঠিক আছে বাৰু, থৈছোঁ। চোৱা নিকিতা, মই গুৱাহাটীলৈ অকল তোমাৰ লগত প্ৰেমৰ খেল খেলিবলৈ অহা নাই, এইটো এটা সংযোগ হৈ গ'ল। কৰিব দিয়া না মোক ভুল, ভুলৰ সৈতে ইমান বছৰে মই জীয়াই আহিছোঁ, এতিয়াও পাৰিম। আমাৰ বিয়া 24 ঘণ্টাৰ ভিতৰত ঠিক কৰিব লাগিব, আৰু আমাৰ বিয়া ডেটমতে হ'ব। তাৰমানে 24 ঘণ্টাৰ ভিতৰত মোৰ মা পাপা তোমালোকৰ ঘৰ পাবগৈ লাগিব, সেয়া জানো পচিবল হ'ব? চোৱা নিকিতা, মই গুৱাহাটীলৈ অকল তোমাৰ লগত প্ৰেমৰ খেল খেলিবলৈ অহা নাই, এইটো এটা সংযোগ হৈ গ'ল। তোমাক আগতেও কৈছোঁ, আমাৰ প্ৰেম কাহিনী স্বৰ্গত কোনোবাই লিখিছে, আৰু কোনো আধুৰুৱা প্ৰেম কাহিনীৰ চৰিত্ৰ হ'বলৈ সমীৰ ইয়ালৈ অহা নাই। কিন্তু কেনেকৈ, এতিয়া কি কৰোঁ আমি, নেক্সট ষ্টেপ কি হ'ব আমাৰ? মোৰ সকলোবোৰ কাম লাষ্ট ডেটতে হয়, প্ৰেমো লাষ্ট ডেটতে হৈছিল, কিবা এটা চমৎকাৰ হ'ব দিয়া, আমাৰ বিয়াখনো লাষ্ট ডেটতে হ'ব। হেল্ল', কি কোৱা? ঠিক আছে হ'ব দিয়া। কি হ'ল? পাপা আহি আছে আমাৰ ঘৰলৈ, মই যাওঁ, পাপা ঘৰ সোমোৱাৰ আগতে মই গৈ ঘৰ সোমাব লাগিব। কলৈ যোৱা? ঘৰলৈ আকৌ, কলৈচোন? তুমি ইমানতে মোৰ লগত থাকি প্ৰেমৰ কথা একো নিশিকিলা, নিজেই মাতিলা লগ কৰিবলৈ, এতিয়া আকৌ তুমি ঘৰলৈ গৈ মা পাপাৰ মাজত কাবাবি হাত দি হ'বলৈ গৈ আছা। কিন্তু
বৰমা আছেচোন ঘৰত। ভিতৰলৈ নামাজি নেকি? আহক আহক। অম্বিকা আছেনে নাই? তাইৰ অলপ গাটো বেয়া, শুই আছে। তুমি হয়তো নিশিতাক লগ কৰিব আহিছা? নহয়, মই অম্বিকাক লগ কৰিব আহিছো। তোমাৰ এনেকুৱা লগা নাইনে? বহুত পলম হৈ গ'ল। ঠিকে কৈছে, পলমটো হৈয়ে গ'ল। কিন্তু ভাবিলো ইমানটো পলম হোৱা নাই যে সকলো নতুনকৈ আৰম্ভ কৰিব নোৱাৰি। নতুনকৈ আৰম্ভ কৰিলে কেতিয়াও পলম নহয়। আচলতে আমি যেতিয়াই বিচাৰোঁ তেতিয়াই আৰম্ভ কৰিব পাৰোঁ। তুমি হয়তো বুজি পালা, কিন্তু অম্বিকাক কোনে বুজাব? মই একো বুজাবলৈ অহা নাই। মই মোৰ অধিকাৰ দেখাবলৈ আহিছোঁ। মই তাইৰ হাজবেণ্ড হয়। যাওক, মাতি পঠিয়াওক। চোন, আৰু কিমান শুই থাকা? তুমি এনেকৈ শুই থকাৰ কাৰণে তোমাৰ ছোৱালীজনীও একেই হৈছে। নাই শুৱাও, আজি কলেজো নাছিল, গাটো কিবা ভাল লগা নাই, সেইকাৰণেহে এনেই পৰি আছো। দেৱ আহিছে, ড্ৰয়িং ৰুমতে বহি আছে, তোমাক মাতিবলৈ পঠিয়াইছে। কিয় আহিছে? নিজৰ অধিকাৰ দেখুৱাবলৈ। আজি নিচিৰ দেউতাক হৈ নহয়, তোমাৰ গিৰিয়েক হৈহে আহিছে। তুমি গৈ কোৱাগে, ইয়াত তেখেতৰ জীয়েকহে থাকে, ঘৈণীয়েক নাথাকে। অম্বিকা এতিয়া শুই আছে, কাকো লগ কৰিব নোৱাৰে। তুমি সেইদিনাখনো এটা ফুল কৰিছিলা, আৰু আজিও এটা ফুল কৰিব ওলাইছা। কৰিব দিয়া না মোক ভুল। ভুলৰ সৈতে ইমান বছৰে মই জীয়াই আহিছো, এতিয়াও পাৰিম।